नमস্কার বন্ধু সকল ওয়েলকাম ব্যাক টু র‍্যান্ডম জার্নি ব্লগস আজি গুটি দিনটো ব্যস্ত আছিলো এটা কারণে ব্লগ বনাব পৰা নাই কিন্তু আপোনালোকৰ কাৰণে এটা মোবাইল ট্ৰিক্স মোবাইল ট্ৰিক্স এনেকা ধৰণৰ যে আপোনালোকে প্ৰত্যেকটো টাইমত প্ৰত্যেকটো সময় যেতিয়াই কল কৰিব যাব তেতিয়াই মোৰ কথা মনত পৰিব এটা ট্ৰিক যিখন ট্ৰিকত আপোনালোকে ইমান ইজি কৰি দিব নম্বৰ ওলোৱাৰ কাৰণে যে আপোনালোকে চিন্তাই নকৰিব যে নাম্বার ওলোৱাৰ সময়তে ধৰক কি নামত আছিল বা সার্চ কৰিব লাগিব স্ক্রল কৰি বা আপোনাৰ ধৰক নাম্বাৰখন মনত নাই কিবা এটা নামত সেভ কৰিছিলে তেতিয়া ওলোৱাৰ ক্ষেত্ৰত একেবাৰে ইজিলি চুটকিত আপোনালোকে নাম্বাৰখন ল'ব পাৰিব আৰু মই স্ক্ৰীণত দেখাই আছোঁ আৰু কথাটো এইটো যে চেনেলটো যে আমি ভিডিঅ'বোৰ দি আছোঁ সেইবোৰ আপোনালোকে চাই আছে যদি ভাল লাগি আছে তেতিয়াহ'লে আমাক জনাব কমেণ্টত আৰু ছাবস্ক্রাইব যদি কৰা নাই তেতিয়ালৈকে ছাবস্ক্রাইব কৰি ৰাখিব কাৰণ এটা বস্তু আৰম্ভ কৰিছোঁ আপোনালোকৰ যিমান কপাৰেশ্যন হ'ব সিমান আমাৰ ভাল লাগিব তাহক দেখাই আছোঁ মোবাইল স্ক্ৰীণত কণ্টেক্টত যোৱাৰ পিছত আপোনালোকে ধৰক কোনো নাম্বাৰ যদি আপোনালোকৰ ডায়েল কৰিব লাগে তেতিয়াহ'লে ধৰক ইয়াতে আপোনালোকে ডায়েল কৰিব ঠিক আছে যদি কণ্টেক্ট উলিয়াব লাগে তেতিয়াহ'লে কণ্টেক্টত গৈ আপোনালোকে হয়তো স্ক্ৰল কৰিব নহ'লে আপোনালোকে ইয়াতে টাইপ কৰিব টাইপ কৰাৰ পিছত নাম টাইপ কৰি আপোনালোকে উলিয়াব লাগিব ন তো সেইখন প্ৰচেছত চলি আছে আজি ইমান দিনলৈকে কিন্তু মই এখন এতিয়া যিখন ট্ৰিক দেখাম সেইখন ট্ৰিকত আপোনালোকে ক'ব যে বাহ কি দেখালা মই মোৰ কণ্টেক্ট লিষ্টত ইউটিউব বুলি এটা নাম্বাৰ ছেভ কৰিলোঁ আৰু ইয়াতে ধৰক 1 2 3 4 5 6 7 8 9 0 দি এনেই নাম্বাৰ দি পেলাই এইখন নাম্বাৰ মই প্ৰথমতে ছেভ কৰিলোঁ ঠিক আছে ডায়েলত গৈ পেলাই আপোনালোকে এইখনত আছে ন চাওক 1 2 আছে এ বি চি 3 ডি এফ এনেকুৱা ধৰণৰ গোটেইকেইটাতো দিয়া আছে এলফাবেট দিয়া আছে তো ধৰক কোনো এটা নাম্বাৰ আপোনাৰ ওলাব লাগে ধৰক মই এখন এনে নাম্বাৰ এখন ছেভ কৰি ৰাখিছোঁ ইউটিউব দি পেলাই ঠিক আছে এতিয়া ইউটিউব যদি আমাৰ মোৰ যদি নাম্বাৰখন ওলাব লাগে কল কৰাৰ কাৰণে তেতিয়াহ'লে মোৰ নাম্বাৰ মাৰিব লাগে বা মই কণ্টেক্টত যাব নালাগে মই ইয়াতে লৈ কৰিম চাওক কি কৰিব ইয়াতে চাওক ইউটিউবৰ কাৰণে ইউ আছে 9ত তেতিয়াহ'লে 9ত মাৰিব ৱাই অ' আছে ইয়াতে ইউ আছে ইয়াতে ঠিক আছে টি আছে ইয়াতেই আছে টি ঠিক আছে ইউ আছে ইয়াতে আৰু বি ইয়াতে ই ইয়াতে ঠিক আছে চাক ইউটিউবৰ নাম্বাৰ আহি গৈছে এতিয়া আপোনালোকে গোটেইকেইটা মাৰিব নালাগে ধৰক আপোনালোকে কম মাৰিলেও হ'ব মই দেখাই আছোঁ ইয়াতে চাওক স্ক্ৰীণত ঠিক আছে ইয়াত চাওক ইউটিউবত যদি মই চাওক ইউ ইয়াতে আছে এতিয়া ধৰক মই পূৰাপুৰি মাৰিব নালাগে আপোনালোকে ডাইৰেক্ট ইয়াতে ৱাই ঠিক আছে অ' ঠিক আছে ইউ এচাক ইউটিউবত অলৰেডি আহি গৈছে তো এইখন একেবাৰে ইজি প্ৰচেছ হয় আপোনালোকে কোনো নাম্বাৰ যদি উলিয়াব লাগে তেতিয়াহ'লে ছেকেণ্ডতে আপোনালোকে উলিয়াব পাৰিব ঠিক আছে এবাৰ ট্ৰাই কৰি চাওক আৰু ট্ৰাই কৰাৰ পিছতে যদি ভাল লাগে তেতিয়াহ'লে আহি পেলাই এটা লাইক নিশ্চয় দিব ভিডিঅ' ঠিক আছে তো ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ লগ পাম কাইলৈ এটা ব্লগত।